ঘটনাটো সংঘটিত হৈছিলে 27 অক্টোবৰ নিশা আৰু 27 অক্টোবৰ নিশা যেদি নয়ন হালৈ নামৰ যিটো ফটোগ্ৰাফাৰ আছে সেই ফটোগ্ৰাফাৰজনে যিহেতু ভি আই পি যি পাৰ্কিং আছে পাৰ্কিঙৰ মাতৃ হতে এগৰাকী 9 বছৰীয়া কন্যা আছিলে আৰু সেই কন্যাক জলবৰ্ষ তেওঁ ঘৰখন কৰাৰ পিছতেই হয় ঘটনাটো পোহৰলৈ অহা নাছিল কিন্তু আজি যিহেতু আজি স্থানীয় লোকসকল আছে বা তাৰ কামাখ্যা যিসকল লোক আছে ওচৰে পাঁজৰে দোকান দিয়া লোক সেই লোকসকলে পোৱাৰ পিছতেই এই ঘটনাটো পোহৰলৈ আহে আৰু এই ঘটনাৰ পিছতে যি নয়ন হালৈ নামৰ যুৱকজন আছে সেই যুৱকজনক ইতিমধ্যে কামাখ্যা যি ৰেলৱে কামাখ্যা যি আৰক্ষী আছে কামাখ্যা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰে পিছতে যি এই মালিগাঁও থানা আছে মালিগাঁও থানালৈ অনা হৈছে আৰু মালিগাঁও থানা অনাৰ পিছতে তেওঁ সুদপুৰ অব্যাহত ৰাখিছে আৰু কিছুসময় পূৰ্বে তেওঁক ইতিমধ্যে যি স্বাস্থ্য পৰীক্ষা সেই স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে আৰু ভি আই পি যি পাৰ্কিং আছে সেইটো সেই এনেকুৱা স্থান যিটো স্থানত আচলতে সাধাৰণতে নিশা ভাগত কোনো লোক নাযায় আৰু সেই পাৰ্কিঙৰ যিটো আচলতে গলি আছিলে সেই গলিতেই এনেধৰণৰ ঘটনা সংঘটিত কৰিলে যি নয়ন হালৈ নামৰ যিটো যি নয়ন হালৈ নামৰ যুৱকজন আছে সেই যুৱকজনে যুৱকজনক ইতিমধ্যে সুদপুছ অব্যাহত ৰখা হৈছে কিন্তু এই ক্ষেত্ৰত যদি কামাখ্যা কৰ্তৃপক্ষই যি ভূমিকা গ্ৰহণ কৰিব লাগিছিল কিন্তু তেনে ভূমিকা গ্ৰহণ নকৰাৰ বাবেই এই এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ মূল কাৰণ হৈছে আচলতে যিসময়ত সেই স্থানতে আৰক্ষী প্ৰশাসনৰ লোক থাকিব লাগিছিল কিন্তু আৰক্ষী প্ৰশাসনৰ লোক নিশা ভাগত নথকাৰ বাবেই এনেধৰণৰ কুকৰ্ম সংঘটিত হোৱা বুলি একাংশ লোকে স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে আৰু এই ঘটনাটো সংঘটিত হোৱাৰ পিছতে কামাখ্যা কৰ্তৃপক্ষই কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ স্পষ্টতা বা কোনো ধৰণৰ মত প্ৰকাশ কৰা হোৱা নাই তেওঁলোকে কোনো ধৰণৰ কথা ক'ব বিচৰা নাই কিন্তু এই সমগ্ৰ ঘটনা যে চি চি টিভিত কেমেৰাত আবদ্ধ হৈছে সেই আবদ্ধ হোৱা দৃশ্য ইতিমধ্যে আৰক্ষীয়ে সেই চি চি টিভি ভিডিঅ' সংগ্ৰহ কৰিছে আৰু লগতে ক'ব বিচাৰিম যে ভুক্তভোগী যিগৰাকী শিশু আছে 9 বছৰীয়া কন্যা আছিলে সেই কন্যাৰ লগতে মাতৃয়ে ইতিমধ্যে যি থানাত গোচৰ ৰুজু কৰিছে কামাখ্যা থানাত গোচৰ ৰুজু কৰিছে আৰু তাৰে ভিত্তিত ইতিমধ্যে তদন্ত আৰম্ভ হৈছে কিন্তু এনেধৰণৰ ঘটনা যিহেতু কামাখ্যাৰ ইয়াৰ পূৰ্বতেও বহুত বছৰ পূৰ্বে শুনিবলৈ পোৱা গৈছে কিন্তু এই ঘটনা 5-7 বছৰ পিছত পুনৰাবৃত্তি হোৱা দেখিবলৈ পোৱা গৈছে আৰু যি ঘৰখনৰ ঘটনা সংঘটিত হৈছে সেই সংঘটিত হোৱাৰ পিছতেই এতিয়া সমগ্ৰ অঞ্চল যি চাঞ্চল্য সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে ঘটনাটো সংঘটিত হৈছিলে 27 অক্টোবৰ নিশা আৰু 27 অক্টোবৰ নিশা যেদি নয়ন হালৈ নামৰ যিটো ফটোগ্ৰাফাৰ আছে সেই ফটোগ্ৰাফাৰজনে যিহেতু ভি আই পি যি পাৰ্কিং আছে পাৰ্কিঙৰ মাতৃ হতে এগৰাকী 9 বছৰীয়া কন্যা আছিলে আৰু সেই কন্যাক জলবৰ্ষ তেওঁ ঘৰখন কৰাৰ পিছতেই হয় ঘটনাটো পোহৰলৈ অহা নাছিল কিন্তু আজি যিহেতু আজি স্থানীয় লোকসকল আছে বা তাৰ কামাখ্যা যিসকল লোক আছে ওচৰে পাঁজৰে দোকান দিয়া লোক সেই লোকসকলে পোৱাৰ পিছতেই এই ঘটনাটো পোহৰলৈ আহে আৰু এই ঘটনাৰ পিছতে যি নয়ন হালৈ নামৰ যুৱকজন আছে সেই যুৱকজনক ইতিমধ্যে কামাখ্যা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰে পিছতে যি এই মালিগাঁও থানা আছে মালিগাঁও থানালৈ অনা হৈছে আৰু মালিগাঁও থানা অনাৰ পিছতে তেওঁ সুদপুছ অব্যাহত ৰাখিছে আৰু কিছুসময় পূৰ্বে তেওঁক ইতিমধ্যে যি স্বাস্থ্য পৰীক্ষা সেই স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে আৰু ভি আই পি যি পাৰ্কিং আছে সেই এনেকুৱা স্থান যিটো স্থানত আচলতে সাধাৰণতে নিশা ভাগত কোনো লোক নাযায় আৰু সেই পাৰ্কিঙৰ যিটো আচলতে গলি আছিলে সেই গলিতেই এনেধৰণৰ ঘটনা সংঘটিত কৰিলে যি নয়ন হালৈ নামৰ যিটো যি নয়ন হালৈ নামৰ যুৱকজন আছে সেই যুৱকজনে যুৱকজনক ইতিমধ্যে সুদপুছ অব্যাহত ৰখা হৈছে কিন্তু এই ক্ষেত্ৰত যদি কামাখ্যা কৰ্তৃপক্ষই যি ভূমিকা গ্ৰহণ কৰিব লাগিছিল কিন্তু তেনে ভূমিকা গ্ৰহণ নকৰাৰ বাবেই এই এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ মূল কাৰণ হৈছে আচলতে যিসময়ত সেই স্থানতে আৰক্ষী প্ৰশাসনৰ লোক থাকিব লাগিছিল কিন্তু আৰক্ষী প্ৰশাসনৰ লোক নিশা ভাগত নথকাৰ বাবেই এনেধৰণৰ কুকৰ্ম সংঘটিত হোৱা বুলি একাংশ লোকে স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে আৰু এই ঘটনাটো সংঘটিত হোৱাৰ পিছতে কামাখ্যা কৰ্তৃপক্ষই কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ স্পষ্টতা বা কোনো ধৰণৰ মত প্ৰকাশ কৰা হোৱা নাই তেওঁলোকে কোনো ধৰণৰ কথা ক'ব বিচৰা নাই কিন্তু এই সমগ্ৰ ঘটনা যে চি চি টিভিত কেমেৰাত আবদ্ধ হৈছে সেই আবদ্ধ হোৱা দৃশ্য ইতিমধ্যে আৰক্ষীয়ে সেই চি চি টিভি ভিডিঅ' সংগ্ৰহ কৰিছে আৰু লগতে ক'ব বিচাৰিম যে ভুক্তভোগী যিগৰাকী শিশু আছে 9 বছৰীয়া কন্যা আছিলে সেই কন্যাৰ লগতে মাতৃয়ে ইতিমধ্যে যি থানাত গোচৰ ৰুজু কৰিছে কামাখ্যা থানাত গোচৰ ৰুজু কৰিছে আৰু তাৰে ভিত্তিত ইতিমধ্যে তদন্ত আৰম্ভ হৈছে কিন্তু এনেধৰণৰ ঘটনা যিহেতু কামাখ্যাৰ ইয়াৰ পূৰ্বতেও বহুত বছৰ পূৰ্বে শুনিবলৈ পোৱা গৈছে কিন্তু এই ঘটনা 5-7 বছৰ পিছত পুনৰাবৃত্তি হোৱা দেখিবলৈ পোৱা গৈছে আৰু যি ঘৰখনৰ ঘটনা সংঘটিত হৈছে সেই সংঘটিত হোৱাৰ পিছতেই এতিয়া সমগ্ৰ অঞ্চল যি চাঞ্চল্য সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে।